নমস্কাৰ বন্ধুসকল স্বাগতম জনাই থৈসকল আজিৰ নতুন এটা ভিডিঅ'লৈ আৰু আজিৰ ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট যদি এখন আপোনালোকে নতুন ফাৰ্ম বনাম বুলি ভাবিছে আৰু নতুন ফাৰ্মাৰ সকলে এই ভিডিঅ'টো চোৱা বহুতেই প্ৰয়োজন কিয়নো এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে এখন ধুনীয়াকৈ ফাৰ্ম বনাব পাৰিব আৰু যদি কেছ ফাৰ্ম হয় তেনেহ'লেতো বহুতেই ভাল মই কেছ ফাৰ্মৰ ওপৰত আজি আপোনালোকক জনাম সবিশেষ জনাম এ টু জেড আপোনালোকে যদি চাং ফাৰ্ম বনায় এ টু জেড আপোনালোকে এই ভিডিঅ'টোত শিকিব পাৰিব গতিকে ভিডিঅ'টো শেষলৈকে চাব যদি ভাল পায় আপোনালোকৰ বন্ধুবৰ্গৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাখিনি গম পায় তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ চাওক কেছ ফাৰ্ম বনাবৰ কাৰণে আপোনালোকক মেইনলি আপোনালোকৰ কি লাগিব এখন ফাৰ্ম লাগিব নহয় জানো এখন যদি আপোনালোকৰ ফাৰ্ম আছে আগৰ পৰাই তেনেহ'লে আপোনালোকে যদি কেছ ফাৰ্ম কৰিম বুলি ভাবিছে তেনেহ'লে মই আপোনালোকক ক'ম যে কেচ ফাৰ্মখন আপোনালোকে কেনেধৰণে বনাব চাওক মোৰ এই ফাৰ্মখন মোৰ ফাৰ্মখন হৈছে আপোনালোকৰ আপোনালোকে দীঘলটো গম পায় দীঘলটো হ'ল এইট্টি অৰ্থাৎ আশী ফুট সো তালৈ তালৈ হৈছে আশী ফুট আৰু আশী ফুট আৰু ইফালে হৈছে ইয়াৰ পৰা সেই তালে আপোনাৰ বহলটো হৈছে চৌব্বিছ ফুট ঠিক আছে আপোনালোকৰ সদ্যহতে বহুতৰে ফাৰ্মত প্ৰায়ভাগ মানুহৰ ফাৰ্মত থাকে কি বাইছ ফুট আৰু এশ ফুট থাকে বা কিছুমানৰ এশ বিছ ফুট থাকে কিছুমানৰ আশী ফুট থাকে দীঘলটো মই ক'ব নাযাওঁ কিন্তু যিটো পুতলটো অৰ্থাৎ বহলটোৰ কথা কৈছোঁ বহলটো ইয়াৰ পৰা এই তালে আপোনালোকৰ বাইছ ফুটেই থাকে প্ৰায়ভাগ মানুহে মই পাইছোঁ বাইছ ফুট থাকে আৰু বাইছ ফুট থাকিলে আপোনালোকে কেনেধৰণে চাংকেইখন বনাব মই আপোনালোকক কৈ দিছোঁ যিটো মিডিল পইণ্ট হয় মিডল পইণ্ট অৰ্থাৎ মই আপোনালোকক দেখাব বিচাৰিছোঁ যিটো মিডল অৰ্থাৎ এই মেইন সূতাটো ঠিক আছে এই মেইন সূতাটোৰ পৰা আপোনালোকে জোখ ল'ব ঠিক আছে যোনটো ধৰি লওক এই মেইন সূতাটো ঠিক আছে বা এইটোৱেই সূতা হ'ব এই সূতাটোৰ পৰা আপোনালোকে কি কৰিব চাংখন আৰম্ভ কৰিব ঠিক আছে এই মেইন সূতাটোৰ পৰা ধৰি লওক আপোনালোকৰ যদি বাইছ ফুট হয় তেনেহ'লে এইখনৰ পৰা আপোনালোকে এইফালে চাৰি ফুট জুখিব অৰ্থাৎ এই সূতাটো মিডুল হয় এই সূতাটোৰ পৰা আপোনালোকে এইফালে চাৰি ফুট জুখিব ঠিক আছে সেই পাৰৰ পৰা এইফালে চাৰি ফুট ঠিক আছে আৰু ইয়াৰ পৰা ইয়াৰ পৰা তালৈ চাৰি ফুট জুখিব ঠিক আছে ইয়াৰ পৰা চাৰি ফুট জুখিব জ্বলাই আহে ধৰি লওক ইমানলৈ আহে ইমানলৈ আহে বা ইমানলৈ আহে জ্বল আহে আপোনালোকে চাৰি ফুট চাৰি ফুট জুখি ল'ব আৰু চাৰি ফুট জোখাৰ পিছত এই চাংখন আপোনালোকে সদ্যহতে আঠ ফুট বনাওক ঠিক আছে আঠ ফুট বনালে আপোনালোকৰ কিয় সুবিধা হ'ব চাৰি ফুট হ'লে আপোনালোকে ধুনীয়াকৈ হাতেৰে ঢুকি পায় ইয়ালৈ ঠিক আছে ইয়ালৈ আপোনালোকে ধুনীয়াকৈ এনেধৰণে ধৰি লওক কিবা এটা হ'লেও আপোনালোকে ইয়ালৈ এনেকৈ ঢুকি পাব ঠিক আছে সিফালৰ পৰা চাৰি ফুট ঢুকি পাব গতিকে কোনো ধৰণৰ প্ৰব্লেম নহয় আঠ ফুটৰ চাংখনত যদি দুইফালৰ পৰা বাট থাকে ঠিক আছে এক নম্বৰ পইণ্ট হ'ল সেইটো আৰু দুই নম্বৰতে আপোনালোকে কি কৰিব যদি চৌবিছ হ'ব আপোনালোকৰ বাইছ হ'ব তেনেহ'লে ইয়াতে গ'ল আঠ ফুট ঠিক আছে তাৰপিছত কি কৰিব আপোনালোকে দুফুট বাট দিব লাগিব ঠিক আছে দুফুট আপোনালোকৰ এই বাটটো মই দিছোঁ তিনিফুট ঠিক আছে আপোনালোকে তেতিয়া দিব লাগিব দুফুট অৰ্থাৎ যদি ইয়াত যদি আপোনাৰ চাৰি ফুট হৈছে ইয়াৰ পৰা আপোনালোকে দুফুট ইমান হ'ব ঠিক আছে দুফুটত আপোনালোকে দি দিয়ক দিয়াৰ পিছত আপোনালোকে সেই ফাৰ্মটোৰ একে লগাই লগাই দিব ঠিক আছে লগাই দিয়াৰ পিছত আপোনালোকে কিন্তু এটা কাম কৰিব যেতিয়া আপোনালোকৰ চাংখন বনাব ন চাংখন বনালে কি হয় ইয়াতে ফাঁক হৈ যায় কিন্তু তেতিয়া চাংখন বনাব সেই বাঁহডাললৈ কি হয় তেতিয়া এই নেটখনৰ মাজত এটা গেপছ ছয় ইমানখিনিমান আৰু গেপছটো মাৰিবৰ কাৰণে আপোনালোকে কিন্তু ইয়াতে এখন নেট দিয়া ভাল মানে এনেকুৱা ধৰণৰ চেফটি গাৰ্ড দিয়া ভাল সেইফালে সেইফালে গাৰ্ড এখন যদি দি দিয়ে তেনেহ'লে কিন্তু কোনো চিন্তাই নাই আৰু তেনেহ'লে কি হয় সৰুতে যদি আপোনালোকে পোৱালি দিয়ে দহদিন বাৰ দিন কেতিয়াবা কি হয় এনেকৈ ফাষ্ট থাকিলে তলতে চৰাইটো পৰি যায় ঠিক আছে মই কিন্তু ইয়াতে বান্ধি দিছোঁ কাৰণে পৰা নাই মই ইয়াতে সেইখন টানি টানি বান্ধি দিয়া গৈছে গতিকে পৰা নাই কিন্তু আপোনালোকৰ কি হয় যদি এনে টানি বান্ধিব নোৱাৰে তেনেহ'লে কিন্তু পৰি যাব ঠিক আছে সেইটো কাৰণে আপোনালোকে এনেকুৱা কৰিব পাৰে আৰু এইখনো দিব আপোনালোকে চাৰি ফুট ঠিক আছে সেইফালৰ পৰা চাৰি ফুট জুখিব আৰু সিখনো জুখিব তেনেধৰণে সেইফালৰ পৰা চাৰি ফুট জুখিব ঠিক আছে মাজৰ গেপছটো হ'ব দুফুট আৰু সিটো গেপছ হ'ব দুফুট ঠিক আছে দুফুট দুফুট চাৰি ফুট আৰু ইয়াতে যাব চাৰি চাৰি আঠ আঠে আঠে হ'ব ষোল্ল বাইছ ফুটত আপোনালোকৰ ধুনীয়াকৈ এখন কেছ ফাৰ্ম আপোনালোকে বনাব পাৰিব আৰু যদি ভাবে নাই আপোনাৰ চৌবিছ আছে তেনেহ'লে চৌবিছতটো আপোনালোকৰ আৰু ভাল হ'ব কিয়নো চৌবিছত আপোনালোকে পোৱালি অলপ বেছিকৈ ল'ব পাৰিব কিয়নো এই ফাৰ্ম এই চাংখন আপোনালোকে দিব পাৰিব পাঁচ ফুট ঠিক আছে মই পাঁচ ফুটি দিছোঁ যিহেতু আপোনালোকে পাঁচ ফুটি দিব পাৰিব এই চাংখন পাঁচ ফুটি দিয়ক আৰু সেইখন চাঙো যদি আপোনাৰ চৌবিছ হয় তেনেহ'লে আপুনি সেইখন চাঙো পাঁচ ফুটি দিয়ক তেনেহ'লে কি হ'ব এফুটৰ যিখিনি ব্ৰইলাৰ ধৰিব এফুটৰ ব্ৰইলাৰখিনি আপোনালোকে বেছিকৈ পাব ঠিক আছে মই এখন পাঁচ ফুটি দিছোঁ আপোনালোকে পাঁচ ফুটি দিব পাৰে আৰু তেতিয়া আপোনাৰ বাটটো হ'ব তিনি ফুট আৰু সিফালে হ'ব তিনি ফুট তিনিয়ে তিনিয়ে ছয় আৰু পাছে পাছে দহ আৰু আঠ আপোনালোকৰ চৌবিছ ফুট ধুনীয়াকৈ মেকআপ হৈ যাব ঠিক আছে প্ৰথমতে জনালোঁ সেইখিনি তাৰপাছত আপোনালোকক নেক্সট জনাব গৈ আছোঁ যে আপোনালোকে বহুতৰে এতিয়া প্ৰশ্ন থাকে যে এই কেচ চাংটো যে বনাম এই আপোনাৰ কামি অৰ্থাৎ এইবিলাক যে কামিবিলাক যে দিছোঁ কামিবিলাক কিমান ডিচটেঞ্চ দিব লাগে ঠিক আছে এইটো বহুতৰে কিন্তু প্ৰব্লেম হয় বহুতৰে চাং দুই তিনিবাৰ বনাব লগা হৈছে ঠিক আছে কিছুমানে চাং ভাঙি দিছে আকৌ বনাইছে কি কয় কিছুমানে কি হয় কিছুমান ভিডিঅ' চাই আৰু সেই ভিডিঅ'ত আপোনালোকক কয় যে ইয়াৰ পৰা এডাল কামিৰ পৰা এডাল কামিলৈ ডিষ্টেঞ্চ এফুট দিয়ক ঠিক আছে যদি এফুট দিব তেনেহ'লে আপোনালোকে যদি আপোনালোকে কোনোবাই কৰি থকা মানুহে চাই আছে তেনেহ'লে গম পাব যে এফুট দিলে কি হয় ঠিক আছে মই নকওঁ যোনে কৰি আছে তেখেতলোকে গম পাব এফুট দিলে কি হ'ব ইয়াতে আপোনালোকৰ গোট লুঙা হৈ হৈ যাব এনেকৈ সোমাই সোমাই যাব কাৰণ ডিষ্টেঞ্চটো বাঢ়ি যাব ইয়াতে মই প্ৰায় দহ ইঞ্চিমান দিছোঁ দহ ইঞ্চি নহ'ব ন ইঞ্চি আঠ ইঞ্চি এনেকুৱা হ'ব এইখিনি ঠিক আছে যদি এফুটমান দিয়ে এফুট ইমানলৈ আহিব আৰু এফুট দিয়াৰ লগে লগে ইফালে যদি এফুটত দি দিব তেনেহ'লে কি হ'ব ঘোটলুঙা হৈ যাব ঠিক আছে ঘোটলুঙা হোৱাৰ লগে লগে সোমাই সোমাই যাব আৰু লেম্বাৰ্ড বেছিকৈ ওলাব ঠিক আছে তেনেকুৱা ধৰণৰ যাতে প্ৰব্লেম নহয় আপোনালোকে পাৰিলে মোৰো মই দিছিলোঁ আপোনাৰ দহ ইঞ্চি আঠ ন ইঞ্চি এনেকুৱা দিছিলোঁ কিন্তু এইটো ডিষ্টেঞ্চটো দেখিছে ইয়াতকৈ কিন্তু আপোনালোকে পাৰিলে ঘনাই দিয়ক কিয়নো পাঁচ ইঞ্চিৰ পৰা সাত ইঞ্চিৰ ভিতৰত আপোনালোকে দিব চেষ্টা কৰক পাঁচ ইঞ্চিৰ পৰা সাত ইঞ্চি আপোনালোকে যদি দিয়ে তেনেহ'লে ফাৰ্মখন বহুতেই মজবুত হৈ থাকে ঠিক আছে বহুতেই মজবুত হয় আৰু চৰাই মানে কষ্ট নাপায় ঠিক আছে ধৰি লওক এনেকুৱা ডিষ্টেঞ্চটো এনেকুৱা যদি আপোনালোকে দি দিয়ে তেনেহ'লে চৰাই একদম কষ্ট নাপায় আৰু এইখনো চাংখনো কি হয় হিলি নাযায় তললৈ নাযায় ধুনীয়াকৈ আপোনালোকে কি কৰিব পাৰে মানুহ উঠি ধুনীয়াকৈ ঘূৰি ফুৰিব পাৰিব তেনেকুৱা ধৰণৰ প্ৰব্লেম নহয় আৰু তাৰ লগতে নেক্সট নেক্সটটো হৈছে কুৱেশ্যনটো আহিছে যে এটা সূতাৰ পৰা সিটো সূতাৰ ডিচটেঞ্চ কিমান দিম ঠিক আছে আৰু এই সূতাটোৰ পৰা এইটো সূতাৰ ডিষ্টেঞ্চ আপোনালোকে ৰখাব পাৰে পাঁচৰ পৰা ছয় ফুট ঠিক আছে তাৰ পৰা যদি বেছি দূৰত দিয়ে তেনেহ'লে আপোনালোকৰ এই চাংখন হিৰি যোৱাৰ চান্স থাকে ঠিক আছে আৰু মই কি কৰিছোঁ সিফালে আপোনালোকৰ বহুতে কিছুমান প্ৰব্লেম হয় কি কয় ইয়াতে আৰু কামি দি দিয়ে এনেধৰণে কামি দিছে তার এইখানে এনে ধরনের কামি দিছে তেক দিব নয় দিছি এই ডাঠ কামি চাঠ কামি দেখ গুড়ি বঁর ডাঠ কামি দিয়ক আর পাঁচরপর সাত ইঞ্চির ভিতর দিয়ক তারপি আপনার তলত দেখিছে তলত এরণে বঁ বান্ধি দিব আপনাদের এনে ধরনের বঁ বান্ধি দিবেন সিফালে এনে বান্ধি দিবেন নহলে আপনাদের সিফালে সূতা দিয়ে দিবেন ঠিক আছে সিফালে মানে সূতা কমকে লাইছো কেন তাত বান্ধা হয়ে আছে ঠিক আছে তাত বান্ধা হয়ে আছে গতি আপনাদের সূতা দি দিলে বেশি ভাল হয় মই ক'ম সূতা দিলে বেছি ভাল হয় মোৰো ইয়াত কি হয় কেতিয়াবা বান্ধটো ছিগি যায় আকৌ বান্ধ দিবলগীয়া হয় গতিকে সূতা দি দিলে তাত একো প্ৰব্লেম নাথাকে আপোনালোকে মই কোনটো কথা কৈছোঁ আপোনালোকে বুজি পাইছে চাগে এইটো দেখিছেনে মই বান্ধি ৰখাইছোঁ তাত আপোনালোকক সূতা দি দিব পাৰে ইফালে সূতা দি দিয়ক সিফালে সূতা দি দিয়ক এনেধৰণে যদি ৰখায় তেনেহ'লে আপোনালোকৰ কি হয় এইখন হিলি নাযায় ঠিক আছে এইখন দেখিছে হিলি নাযায় এনেকুৱা ধৰণৰ আপোনালোকে প্ৰব্লেম নাপায় তাৰ লগতে যদি ওপৰৰ কথা কওঁ ওপৰত আপোনালোকে পতা খৰি নহ'লে আপোনালোকে যদি খেৰ দিব পাৰে তেনেহ'লেতো একদম মষ্ট একে বেটাৰ হয় আৰু খেৰ যদি আপোনালোকে চাই দিব পাৰে খেৰ দি চালি দিব পাৰে তেনেহ'লে সেইটো বহুতেই ভাল হয় আৰু যদি আপোনালোকে খেৰ নাপায় তেনেহ'লে এই মৰাপাটৰ খৰি দিব পাৰে মৰাপাটৰ খৰি ডাঠকৈ দিয়ক আৰু আপোনালোকে পাৰিলে কি কৰিব এই যিখন মই নীলা চিল্পলিন লগাইছোঁ সেইখন ভাল নহয় নীলাখন মানে কি পোহৰটো বেছিকৈ আহে আপোনালোকে পাৰিলে কুলা দি দিয়ক যদি ক'লা পায় তেনেহ'লে কুলা পালেটো বেছি ভাল কুলা পাতলা তিপাল এটা পায় কিন্তু সেইটোত ইমান ভাল নহয় মই জনাত যদি ক'লাত ডাঠ দি ভাল পায় ক'লা হ'লে কি হয় তাৰ মানে কি পোহৰটো নাহে তললৈ ঠিক আছে আপোনাৰ যদি পাতলাও হৈ থাকে পোহৰটো নাহে ন তেনেহ'লে অলপ ঠাণ্ডা হৈ থাকে ফাৰ্মখন কিন্তু পোহৰটো ৰ'দটো পোহৰটো আহি গ'লে অলপ ৰ'দ মানে হিটটো বেছি হয় গতিকে আপোনালোকে এনেধৰণে কৰিব পাৰে আৰু মোৰ কিন্তু এই চাংখন বনোৱাটো অলপ গল্টি হ'ল কিয়নো অলপ ডিচটেঞ্চটো বাঢ়িল কিন্তু ঠিক আছে ডিচটেঞ্চটো প্ৰায় দহ ইঞ্চি দহ ইঞ্চি মানে হ'ল অল্প ডিস্টেঞ্চ তো বাড়ি গেছে যার কারণে মো প্রবলেম হয়েছে ঠিক আছে গতি আপনাদের মানে যা কথা কোথাও আপনাদের হেন ধরনের বনাক আর কোনো ধরনের প্রবলেম নহয় আপনাদের মানে যে কোথায় যদি বনায় কোনো ধরনের প্রবলেম নহয় তার আপনাদের বাদ তো রখাত আপনাদের নিজের কথা যদি তিন ফুট রখায় বেশি বেটার হয় কারণ আহা যার কারণে আর লিফটিংয় কারণে ভাল হয় ঠিক আছে আর আজির ভিডিও আপনাদের এইখানে জানালো যে আপনাদের ধরনে বনাব বা কিমান ডিস্টেস আপনাদের সূতা দিব আর এটা আপনাদের ভিডিও বনাম নেক্সট আপোনালোকক কিমান বাঁহ খাইছিলে মোৰ আৰু আপোনালোকে এখন ফাৰ্ম কিমান টকাত মিনিমাম খুলিব পাৰিব সেইখিনি জনাম যদি ভিডিঅ' এই ভিডিঅ'টো লাগে তেনেহ'লে আপোনালোকে তলত কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰিব যে নতুনকৈ এখন ফাৰ্ম বনালে কিমান টকা খৰচ হয় সেই ভিডিঅ'টো লাগে বুলি আপোনালোকে কমেণ্ট কৰিব মই নিশ্চয় এটা ভিডিঅ' বনাই দিম